ডাঙৰ বাৰিষা ফেনে ফুটুকাৰে উফন্দি উঠিছে ব্ৰহ্মপুত্ৰ নৈ উপনৈ তেনে সময়তে এখন কলৰ ভূৰত উঠি নৈ পাৰ হৈছে কেইগৰাকীমান কণমানি স্কুলীয়া ছাত্ৰ ছাত্ৰী বৰলীয়া নৈৰ বুকুত এক ভয়ংকৰ দৃশ্য হাজু সমষ্টি তথা বৰ্তমানৰ ৰঙিয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত গৰমহুম ডিঙৰা নৈৰ ঘাটৰ ছবি এয়া ওচৰত চৰকাৰী বিদ্যালয় নথকা হেতুকে জীৱনক তুচ্ছ জ্ঞান কৰি কেৱল নিজৰ শিক্ষা গ্ৰহণৰ স্বাৰ্থতে এনেদৰে কলৰ ভূৰেৰে দৈনিক পাৰ হ'বলগীয়া হৈছে এইসকল ছাত্ৰ ছাত্ৰীয়ে উল্লেখযোগ্য 1970 চনতে চৰকাৰীভাৱে স্বীকৃতি পাইছিল গৰমহুমৰ এইটো ডিঙৰা পাৰ ঘাটে তাৰ পাছৰে পৰা লোক নিৰ্মাণ বিভাগৰ তিনিজনীয়াকৈ নাৱৰীয়াই প্ৰতিদিনে অব্যাহত ৰাখিছিল সেৱা কিন্তু নাটকীয়ভাৱে ৰঙিয়া লোক নিৰ্মাণ বিভাগে তিনিওগৰাকী কৰ্মচাৰীক লৈ যোৱাত এতিয়া হাহাকাৰ লাগিছে নৈপৰীয়া ৰাইজৰ বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ জীৱনলৈ আহি পৰিছে ভাবুকি ল'ৰা ছোৱালীখিনি পৰীক্ষা আহি আছে এই দেশৰ ভৱিষ্যত নাগৰিক গঢ়ি তুলিব লাগিলে তেওঁ কৈ থাকিলে নহ'ব নাগৰিকগিলা সুবিধা দিব লাগিব তেতিয়াহে তেওঁলোকে ভৱিষ্যতে তেওঁ নিচিনা এটা হ'ব পাৰিব দেশ চলাব পাৰিব এতিয়া ষাটজনীটো পাৰ হ'ব লাগে কিবা এটা ব্যৱস্থা কৰি দিয়ক আমাৰ মানুহখিনি এতিয়া খেতিয়ক মানুহ গতিকে নদী পাৰ হ'ব লাগে ছাত্ৰ ছাত্ৰী আছে স্কুললৈ যাব পৰা নাই ৰাইজে পাতি লোৱা দলং এখন আছিলে সেই দলংখনো এই বাৰিষাত এতিয়া উটি গ'ল এতিয়া মানুহখিনি কোনো এনেভাৱে জৰ্জৰিত হৈছে যে ওলাব নোৱাৰা হৈছে উপায়হীন হৈ এতিয়া ৰাইজে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক এখন দলং নিৰ্মাণ কৰাৰ লগতে বৰ্তমান সময়ত চলিব পৰাকৈ নাও এখনৰ ব্যৱস্থা কৰি দিয়াৰ আহ্বান জনাইছে হাজোৰ পৰা ধীৰাজ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বাৰিষা ফেনে ফুটুকাৰে উফন্দি উঠিছে ব্ৰহ্মপুত্ৰ নৈ উপনৈ তেনে সময়তে এখন কলৰ ভূৰত উঠি নৈ পাৰ হৈছে কেইগৰাকীমান কণমানি স্কুলীয়া ছাত্ৰ ছাত্ৰী বৰলীয়া নৈৰ বুকুত এক ভয়ংকৰ দৃশ্য হাজু সমষ্টি তথা বৰ্তমানৰ ৰঙিয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত গৰমহুম ডিঙৰা নৈৰ ঘাটৰ ছবি এয়া ওচৰত চৰকাৰী বিদ্যালয় নথকা হেতুকে জীৱনক তুচ্ছ জ্ঞান কৰি কেৱল নিজৰ শিক্ষা গ্ৰহণৰ স্বাৰ্থতে এনেদৰে কলৰ ভূৰেৰে দৈনিক পাৰ হ'বলগীয়া হৈছে এইসকল ছাত্ৰ ছাত্ৰীয়ে উল্লেখযোগ্য 1970 চনতে চৰকাৰীভাৱে স্বীকৃতি পাইছিল গৰমহুমৰ এইটো ডিঙৰা পাৰ ঘাটে তাৰ পাছৰে পৰা লোক নিৰ্মাণ বিভাগৰ তিনিজনীয়াকৈ নাৱৰীয়াই প্ৰতিদিনে অব্যাহত ৰাখিছিল সেৱা কিন্তু নাটকীয়ভাৱে ৰঙিয়া লোক নিৰ্মাণ বিভাগে তিনিওগৰাকী কৰ্মচাৰীক লৈ যোৱাত এতিয়া হাহাকাৰ লাগিছে নৈপৰীয়া ৰাইজৰ বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ জীৱনলৈ আহি পৰিছে ভাবুকি ল'ৰা ছোৱালীখিনি পৰীক্ষা আহি আছে এই দেশৰ ভৱিষ্যত নাগৰিক গঢ়ি তুলিব লাগিলে তেওঁ কৈ থাকিলে নহ'ব নাগৰিকগিলা সুবিধা দিব লাগিব তেতিয়াহে তেওঁলোকে ভৱিষ্যতে তেওঁৰ নিচিনা এটা হ'ব পাৰিব দেশ চলাব পাৰিব এতিয়া ষাটজনীটো পাৰ হ'ব লাগে কিবা এটা ব্যৱস্থা কৰি দিয়ক আমাৰ মানুহখিনি এতিয়া খেতিয়ক মানুহ গতিকে নদী পাৰ হ'ব লাগে ছাত্ৰ ছাত্ৰী আছে স্কুললৈ যাব পৰা নাই ৰাইজে পাতি লোৱা দলং এখন আছিলে সেই দলংখনো এই বাৰিষাত এতিয়া উটি গ'ল এতিয়া মানুহখিনি কোনো এনেভাৱে জৰ্জৰিত হৈছে যে ওলাব নোৱাৰা হৈছে উপায়হীন হৈ এতিয়া ৰাইজে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক এখন দলং নিৰ্মাণ কৰাৰ লগতে বৰ্তমান সময়ত চলিব পৰাকৈ নাও এখনৰ ব্যৱস্থা কৰি দিয়াৰ আহ্বান জনাইছে হাজোৰ পৰা ধীৰাজ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট